পৰা আপোনাৰ 400 মিটাৰ আঁতৰত এই দেখোতে আছে। আপোনাৰ তাতে পৰি থকা অৱস্থাত মানে এজন মানে হাল বাবলৈ যোৱা মানুহ প্ৰত্যক্ষ কৰিলে, প্ৰত্যক্ষ কৰাৰ পিছত তেখেতে গাঁৱৰ মানুহক খবৰ দিয়ে। গাঁৱৰ মানে মোৰ লগৰ ল'ৰাই মানে এজন দুজনে মোলৈ ফোন কৰিলে, যিহেতু মই গাঁৱৰ কিছুমান দায়িত্বত থকা মানুহ সেইটো কাৰণে মোলৈ ফোন কৰিলে। ফোন কৰাৰ পাছত মই লগে লগে মানুহগৰাকী যেতিয়া সুধিলোঁ যে পাপা আছে নাই বুলি কোৱাৰ লগে লগে মই আহিলে নাই বুলি সুধিছোঁ, নাই হা, তেতিয়া মোৰ মানে উধাটো খাই পেলাই মানে মই ওলাই গুচি গৈছোঁ। মই ৰখি থকা নাই, জেওৰাখন জাপ মাৰি পাৰ হৈছোঁ। পাৰ হৈ পেলাই গৈ চাইছোঁগৈ, পাপা যেতিয়া মোৰ চেণ্ডেলযোৰ দেখিলোঁ মোৰ সন্দেহ হৈ গ'ল। আৰু সন্দেহ হোৱাৰ লগে লগে মই বগা চাৰ্ট দেখিলোঁ, কালি মই যাওঁতে বগা চাৰ্ট দেখিছিলোঁ আৰু কোলা পেণ্ট পিন্ধি থকা দেখিলোঁ, কোলা পেণ্টটো দেখিলোঁ, বগা চাৰ্ট দেখিলোঁ, তেতিয়া মোৰ একদম সম্পূৰ্ণ সন্দেহ হ'ল। কিন্তু কালি তেওঁক যে সম্পূৰ্ণ মাৰিছে মানে আমাৰ পূৰা সন্দেহ হয়, তাৰ ওপৰত উচিত তদন্ত হ'ব লাগে। তদন্ত প্ৰক্ৰিয়া এতিয়া আৰম্ভ কৰিব লাগে। আমি নামটো তেখেতৰ নামটো দিলীপ কুমাৰ বৰা চাই পেলাই হয় কি দেখিছে বুলি কৈছে, কি দেখিছে মানে তাত সম্পূৰ্ণ আপোনাৰ স্পৰ্ট বহি আছে, ইয়াত আপোনাৰ গালত বহি আছে, মাথাত বহি আছে। তেখেতৰ মন হয় মানে মোৰ কি তেখেতক কোনোবাই এনেকৈ ধৰি বান্ধি কোনোবা মাৰপিট কৰাৰ আগতে মোৰ অনুভৱ হয়। সেইকাৰণে কিহেৰে আঘাত কৰিছে, আঘাত কৰিছে মানে এইটো ইয়াত আপোনাৰ পাঞ্চ মাৰিছে, এইবিলাক পাঞ্চ মাৰিছে নতুবা কিবা দি পেলাই খুচিছে এনেকুৱা অনুভৱ হৈছে। মাথাত মানে আপোনাৰ ঘোচা মাৰিছে, চকু এটা পূৰা এইপিনে সৰু চকুটো ৰঙা হৈ আছে। মই সম্পূৰ্ণকৈ চালোঁ, চাই লোৱাৰ পাছত আৰু উচিত তদন্ত কৰক মই আহ্বান জনাম প্ৰশাসনক।